নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে আকৌ স্বাগতম জনাইছোঁ আমাৰ এই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, গ্ৰেড 3 আৰু গ্ৰেড 4ৰ নিযুক্তি পুনৰবাৰ নতুনকৈ খালী কৰা হৈছে। এইখিনি স্বাস্থ্য বিভাগৰ আণ্ডাৰত আহিছে পদসমূহ। 2000ৰো অধিক পদ মুকলি কৰা হৈছে। অনলাইন যোগে কৰিব লাগিব আপোনালোকে এইসমূহ পোষ্টত আবেদন। শিক্ষা মাত্ৰ আপোনালোকে 8 পাছ হ'লে এইসমূহ পোষ্টত আবেদন কৰিব পাৰিব। ইয়াতে এপ্লাই কৰিলে আপোনালোকে এটকাও আবেদন মাচুল দিব নালাগে। বয়স পাৰিব 18-40লৈকে। তো ইয়াৰ বাহিৰেও বয়সৰ ৰেহাই দিয়া হৈছে কাজ অনুসৰি। নিজৰ মোবাইলতে কৰিব পাৰিব বন্ধু বান্ধৱীসকল এইসমূহ পোষ্টত আবেদন। তো সেই প্ৰচেছটো এতিয়া মই বুজাই দিব নোৱাৰোঁ, যিহেতু ইয়াৰে 6 ফেব্ৰুৱাৰীৰ পৰাহে অনলাইন এপ্লাই ষ্টাৰ্ট হ'ব। তো যেতিয়াই ইয়াৰে অনলাইন এপ্লাই ষ্টাৰ্ট হয় তেতিয়াই মই আপোনালোকক নিজৰ মোবাইলতে কেনেকৈ আবেদন কৰিব পাৰে সেই প্ৰচেছটো মই জনাই দিম। তো এই পেজখনৰ লিংক বন্ধু বান্ধৱীসকল এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সতে থাকিব। তাতে ক্লিক কৰি ডাইৰেক্ট আপুনি এই পেজখনলৈ আহিব পাৰিব। তো ইয়াতে চাব গ'লে বন্ধু বান্ধৱীসকলৰ পোষ্টসমূহৰ ডিটেইলছসমূহ দিয়া আছে। তো তাৰ আগতে আপোনালোকে আমাৰ ইউটিউব চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু যিটো বেল ন'টিফিকেশ্যন আছে সেইটি দবাই থ'ব আপোনালোকে একেবাৰে নাপাহৰিব। বেল ন'টিফিকেশ্যনটো দবাই থ'লেহে আপোনালোকে আগতীয়াকৈ আহিবলগীয়া জব সম্বন্ধীয় ভিডিঅ'বোৰ আগতীয়াকৈ চাব পাৰিব। তো এই এডভাৰ্টাইজমেণ্টটো আহিছে ডাইৰেক্টৰেট অফ মেডিকেল এডুকেশ্যন আসাম তৰফৰ পৰা আহিছে। চমুকৈ ক'ব গ'লে DME নাম্বাৰ অফ পোষ্ট চাব গ'লে 2008 পদ মুকলি কৰা আছে। এপ্লাই মোডটো চাব গ'লে অনলাইন মাধ্যমেৰে কৰিব লাগিব আপোনালোকে এইসমূহ পোষ্টত আবেদন। এপ্লিকেশ্যন ফিজ এটকাও দিব নালাগে আপোনালোকে এইসমূহ পোষ্টত আবেদন কৰিলে। আৰু ইয়াৰে অন্তিম তাৰিখ চাব গ'লে 22 ফেব্ৰুৱাৰী 2023লৈকে আবেদন প্ৰক্ৰিয়াখিনি চলি থাকিব। তো ইয়াতে দিয়া আছে পোষ্টসমূহৰ ডিটেইলছ। প্ৰথম যিটো পোষ্ট, প্ৰথম পোষ্টটোৰ নাম হৈছে গ্ৰেড 3 টেকনিকেল পোষ্ট। ইয়াতে পোষ্ট মুকলি কৰা আছে 1031টা পদ আছে। এডুকেশ্যন কোৱালিফিকেশ্যন চাব গ'লে ইয়াৰ বাবে বন্ধু বান্ধৱীসকল অফিচিয়েল এডভাৰ্টাইজমেণ্টটোৰ ডিটেইলছ দিয়া আছে। গ্ৰেড 3 টেকনিকেল পোষ্টৰ বাবে আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চেক কৰিব লাগিব। তো বন্ধু বান্ধৱীসকল, যদি আপোনালোকে হোৱাটছএপ নাইবা ফেচবুক গ্ৰুপত এতিয়াও জইন হৈ লোৱা নাই তেতিয়াহ'লে আমাৰ গ্ৰুপসমূহত জইন হৈ ল'ব। নতুন নতুন চৰকাৰী চাকৰিৰ ইনফৰ্মেশ্যনবোৰ আগতীয়াকৈ পাই থাকিব। ইয়াতে দৰমহা দিয়া হৈছে যিটো গ্ৰেড 3 টেকনিকেল ভেকেঞ্চি আছিল 14,000-60,500 টকালৈকে। আৰু ইয়াৰ লগতে গ্ৰেড পে থাকিব। যিটো 2 নম্বৰ পোষ্ট, 2 নম্বৰ পোষ্টটোৰ নাম হৈছে গ্ৰেড 3 নন টেকনিকেল। ইয়াতে 320টা পদ মুকলি কৰা হৈছে। ইয়াৰ বাবে বন্ধু বান্ধৱীসকল আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো চেক কৰিব লাগিব। ইয়াৰ বাবে দৰমহা আপোনালোকক প্ৰদান কৰিব 14,000-60,500 টকালৈকে। আৰু যিটো একেবাৰে শেষৰ পোষ্ট 3 নম্বৰ গ্ৰেড 4 পোষ্ট, ইয়াতে 9 পোষ্ট মুকলি কৰা হৈছে, 657টা পোষ্ট। ইয়াৰ বাবে কোৱালিফিকেশ্যন মিনিমাম ক্লাছ 8 পাছ কৰিলে আপোনালোকে এইসমূহ পোষ্টত আবেদন কৰিব পাৰিব। আৰু ইয়াতে পে স্কেলটো চাব গ'লে 12,000-52,000 টকালৈকে আপোনালোকক মাহিলী দৰমহা প্ৰদান কৰিব। আৰু ইয়াৰ লগতে থাকিব 3,900 টকা গ্ৰেড পে। তো ইয়াতে এপ্লাই কৰিলে আপোনালোকৰ বয়সৰ সীমা হ'ব লাগিব। মিনিমাম বয়স আপোনালোকৰ 18 বছৰ হ'ব লাগিব আৰু মেক্সিমাম বয়স 40 বছৰৰ ওপৰত হ'ব নালাগিব। কাজ অনুসৰি বয়সৰ ৰেহাইও দিয়া হৈছে। OBC MOFCসকলক দিয়া হৈছে 3 বছৰ বয়সৰ ৰেহাই। ST নাইবা SCসকলক দিয়া হৈছে 5 বছৰ বয়সৰ ৰেহাই। আৰু যিসকল PWD তেন্তে তেওঁলোকক দিয়া হৈছে 10 বছৰ বয়সৰ ৰেহাই। ইয়াতে এপ্লাই কৰিলে বন্ধু বান্ধৱীসকল এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন বাধ্যতামূলক লাগিবই। এই কাৰ্ডখন যদি আপোনালোকে এতিয়াও এপ্লাই কৰা নাই তেতিয়াহ'লে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত এটা নং আছে, সেই নঙত আপোনালোকে কণ্টেক্ট কৰি কাৰ্ডখন বনাই ল'ব পাৰে। এপ্লিকেশ্যন ফিজ বন্ধু বান্ধৱীসকল এটকাও পে' কৰিব নালাগে ইয়াতে এপ্লাই কৰিলে। আৰু হেল্পলাইনৰ নম্বৰ দিয়া আছে বন্ধু বান্ধৱীসকল, আপোনালোকৰ যদি কিবা এপ্লাই কৰাতে অসুবিধা হয় তেতিয়াহ'লে আপোনালোকে কল নাইবা মেছেজ কৰিও সুধিব পাৰিব। এতিয়া আপোনালোকে এপ্লাই কেনেকৈ কৰিব চাওক। ইয়াতে যদি আপোনালোকে এপ্লাই কৰে DMAৰ অফিচিয়েল ৱেবছাইট আপোনালোকে ভিজিট কৰিব লাগিব। এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত গোটেইখিনি লিংক থাকিব যেতিয়া ইয়াৰে অনলাইন লিংকটো একটিভ হয়। তো ইয়াতে চাব গ'লে বন্ধু বান্ধৱীসকল ডকুমেণ্ট চাইজৰ ইয়াতে উল্লেখ কৰি দিছে, ফটোকপি চাইজ আৰু ছিগনেচাৰ চাইজ কিমান হ'ব লাগিব তলতে দিয়া আছে বন্ধু বান্ধৱীসকল, আপোনালোকে এইখিনি চাই ল'ব। তাৰপিছত চাব গ'লে ইম্পৰ্টেণ্ট ডেট। তো ইয়াৰে ইম্পৰ্টেণ্ট ডেটখিনি চাব গ'লে 7 ফেব্ৰুৱাৰী 2023ৰ পৰা আবেদন প্ৰক্ৰিয়াখিনি আৰম্ভ হৈছে। আৰু লাষ্ট ডেটটো চাব গ'লে 22 ফেব্ৰুৱাৰী 2023লৈকে আবেদন প্ৰক্ৰিয়াখিনি ইয়াৰে চলি থাকিব। ইয়াতে দিয়া আছে অফিচিয়েল লিংকসমূহ বন্ধু বান্ধৱীসকল, এডভাৰ্টাইজমেণ্টখন আপোনালোকে এবাৰ ভালদৰে চাই ল'ব। আৰু ইয়াৰে অনলাইন লিংক একটিভ হ'ব 7 ফেব্ৰুৱাৰী 2023ত।
তো যদি বন্ধু বান্ধবীসকল এতিয়ালৈকে আপোনালোকে অসম পুলিশ নাইবা ফরেস্ট ডিপার্টমেন্টত এপ্লাই কৰিব পৰা নাই তেতিয়াহলে এই ভিডিওর ডেসক্রিপশন বক্সত এটা নং আছে সেই নঙত আপোনালোকে কন্টেক্ট কৰি যোগাযোগ কৰি এই সমূহ পোস্টত আপোনালোকে আবেদন কৰিব পাৰিব অর্থাৎ যিখিনি পদত এতিয়া এপ্লাই অনলাইন চলি আছে অসম পুলিশ ফরেস্ট ডিপার্টমেন্ট SSC MTS আৰু যিটো ইণ্ডিয়ান পোস্ট তৰফৰ পৰা আহিছিলে পোস্টসমূহ এইসমূহ পোস্টত আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব অতি কম মূল্যত তো আপোনালোকে এতিয়া কন্টেক্ট কৰি সুধিব পাৰিব আজিৰ ভিডিওটো এইখিনি আছিল যদি ভিডিওটো চাই ভাল পালে তে লাইক নিশ্চয় কৰিব আৰু এনেকুৱা ধৰণৰ জব আপডেটবোৰ পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি বেল নটিফিকেশ্যনটো টিপি থ'ব একেবাৰে নাপাহৰিব পুনৰ লগ পাম আপোনালোকক অন্য এটি জব সম্বন্ধীয় ভিডিঅ'ৰ সৈতে আজিলৈ বাই জয় আই অসম।